বঙাইগাঁও চহৰৰ এখন পুৰণি ঐতিহ্যমণ্ডিত বিদ্যালয় ৰেলৱে হাইস্কুলৰ হীৰক জয়ন্তী আৰু সেই উপলক্ষতে স্থানীয় ৰাইজে এলাকে আমাক নিমন্ত্ৰণ জনাইছিলে আজি সেই অনুষ্ঠানত অংশগ্ৰহণ কৰিবৰ কাৰণে এই হায়াৰ ছেকেণ্ডেৰী বিদ্যালয়ৰ মহাৰজত জয়ন্তী অংশগ্ৰহণ কৰিবৰ কাৰণে আহিছোঁ। যথেষ্ট ঐশ্বৰ্যশালী বঙাইগাঁও চহৰ, বহু ইতিহাস বিজড়িত এই চহৰ, গতিকে মই ভাবোঁ যে এই শিক্ষানুষ্ঠানসমূহৰ পৰাও যথেষ্ট ছাত্ৰ ছাত্ৰীয়ে অসমেই নহয় ভাৰতেই নহয় সমগ্ৰ পৃথিৱীতে সেৱা আগবঢ়াবৰ কাৰণে সক্ষম হৈছে। আৰু মই খবৰ পোৱা মতে আজি এলুমনি মিট আছিলে, তাতো বহু লোক বিভিন্ন প্ৰান্তৰ পৰা আহি সমবেত হৈছে। আৰু মই ভাবোঁ যে এই যি সন্মিলন, এই সন্মিলনে আমাৰ নিউ জেনেৰেশ্যনকো প্ৰত্যয় আৰু সাহসেৰে আগুৱাই যোৱাৰ ক্ষেত্ৰত প্ৰোৎসাহিত কৰিব। আৰু সেইকাৰণে এই যি অনুষ্ঠান, এই অনুষ্ঠানত অংশগ্ৰহণ কৰিবলৈ পাই মই নিজকে ধন্য মানিছোঁ। এই সম্পৰ্কত একেবাৰে প্ৰিলিমিনেৰী অৱস্থাত আছে, আমাৰ কেন্দ্ৰীয় নেতৃত্বই এই সম্পৰ্কত চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰিব। আমাৰ ৰাজ্যিক সভাপতি মুখ্যমন্ত্ৰী ডাঙৰীয়া সমন্বিতে কোৰ কমিটি, কেন্দ্ৰীয় নেতৃত্ব, তেখেতসকলে সিদ্ধান্ত গ্ৰহণ কৰি নিশ্চয় উচিত সময়ত ৰাইজক অৱগত কৰিব। গতিকে এতিয়াই কথাটো কোৱাটো প্ৰিমেচিয়ৰ হ'ব। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা।